নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইডুকেশ্যনেল আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞান। ইতিমধ্যে আমি একৰ পৰা দহলৈ পাঠসমূহ আলোচনা কৰিছোঁ আৰু ইয়াৰ প্ৰশ্ন উত্তৰবিলাকো দিয়া হৈছে। আজি আমি পঢ়িবলৈ লৈছোঁ পাঠ নম্বৰ 11, অসমৰ আৰ্থ সামাজিক জীৱনলৈ মধ্যযুগৰ শাসকসকলৰ বৰঙণি। এই পাঠটোৰ মূল কথাখিনি আমি আলোচনা কৰিম দেই। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা। এই পাঠটোৰ পৰা আমি কি কথা জানিব পাৰিম চাওঁচোন। ইয়াতে দিয়া আছে, মধ্যযুগৰ অসমৰ শাসকসকলৰ বিষয়ে দেশ সংগঠনৰ বাবে আহোমসকলে উদ্ভাৱন কৰা অভিনৱ প্ৰথাৰ লগত চিনাকি হ'ম। মধ্যযুগৰ শাসকসকলৰ সামাজিক দৃষ্টিভংগীৰ বিষয়ে মধ্যযুগৰ স্থাপত্য, ভাস্কৰ্য, চিত্ৰকলাৰ নিদৰ্শনসমূহ প্ৰত্যক্ষ কৰি অতীতৰ গৌৰৱময় ইতিহাস সম্পৰ্কে জানিব পাৰিম। মধ্যযুগৰ অৰ্থনৈতিক অৱস্থাৰ লগত বৰ্তমানৰ অৰ্থনৈতিক অৱস্থাৰ তুলনা এই বিষয়ে আমি জানিব পাৰিম চাওঁচোন। মধ্যযুগ বুলিলে আমি ত্ৰয়োদশ শতিকাৰ আগভাগৰ পৰা 19 শতিকাৰ আগভাগলৈ এই সময়ছোৱাকে বুজোঁ। উক্ত সময়ছোৱাক কামৰূপ, কমতা, চুতীয়া, বাৰভূঞা, কছাৰী আৰু আহোমসকলে অসমৰ বিভিন্ন প্ৰান্তত শাসন কৰি আছিল। বুৰঞ্জী পুথি, বিদেশী ভ্ৰমণকাৰীৰ টোকা, আখ্যান, কিংবদন্তী, প্ৰত্নতান্ত্ৰিক সমল আদিৰ পৰা মধ্যযুগৰ বিষয়ে জানিব পাৰিম। উল্লেখিত প্ৰতিখন স্বাধীন ৰাজ্যৰ নিজা ৰাজনৈতিক মতাদৰ্শ, অৰ্থনৈতিক নীতি, সাহিত্য সংস্কৃতি, শিল্পকলা, সামাজিক দৃষ্টিভংগীত অতীত অসমৰ প্ৰভাৱ বিদ্যমান। মধ্যযুগৰ শাসন আছিল ৰাজতান্ত্ৰিক। ৰজা আছিল ৰাজ্যৰ সৰ্বময় কৰ্তা। ৰাজনৈতিক সুস্থিৰতা আনি প্ৰজাৰ সৰ্বময় কল্যাণৰ হকে কাম কৰাই আছিল ৰজাসকলৰ ৰাজনৈতিক দৰ্শন। ৰাজ্যৰ শাসন ব্যৱস্থাত মন্ত্ৰী পৰিষদৰ সহায় লোৱা হৈছিল। বৰ্তমান কামৰূপ জিলাৰ কিছু অংশ, নামনি অসম, উত্তৰবংগ আৰু বাংলাদেশৰ মৈমনসিংহ অঞ্চল সামৰি এই সময়ৰ কামৰূপ কমতা বা কমতা ৰাজ্যই প্ৰায় 800 বছৰ ধৰি উত্তৰ পূব ভাৰতৰ ৰাজনীতিত স্থান দখল কৰালৈ চাই এই ৰাজ্য যে এটি সুশৃংখল শাসন ব্যৱস্থা আছিল তাক নিশ্চিতভাৱে ক'ব পাৰি। মধ্যযুগত ৰাজত্ব কৰা বাৰভূঞাসকলৰো নিজস্ব প্ৰশাসন ব্যৱস্থা আছিল আৰু ইয়াক থলুৱাভাৱে গঢ় দিয়া হৈছিল। ৰজাই বিষয়াবৰ্গৰ পৰামৰ্শমতে ৰাজ্য শাসন কৰিছিল। ভূঞাসকলৰ ৰজাৰ দৰে মন্ত্ৰী বা বিষয়াসকলৰ পদবীও বংশানুক্ৰমিক আছিল। উজনি অসমৰ শক্তিশালী ভূঞাসকলৰ নিজা বিচাৰালয় পৰ্যন্ত আছিল। এইবোৰক কাৰাখানা বোলা হৈছিল। কমতা আৰু বাৰভূঞাসকলৰ দৰে উজনিত চুতীয়াসকলৰ এটি সুসংগঠিত শাসন ব্যৱস্থা আছিল বুলি জনা যায়। পিছে এই চুতীয়া ৰাজ্য আহোম ৰাজ্যত অন্তৰ্ভুক্ত হোৱাৰ পাছত ইয়াত আহোমৰ শাসন ব্যৱস্থা প্ৰৱৰ্তন হয়। আহোমৰ শাসন ব্যৱস্থা আছিল মধ্যযুগৰ সৰ্বোৎকৃষ্ট শাসন ব্যৱস্থা। আহোমসকলে ৰাজ্যখন বুঢ়াগোহাঁই, বৰগোহাঁই আৰু বৰপাত্ৰ গোহাঁই নামৰ তিনিজনা মন্ত্ৰীৰ পৰামৰ্শমতে পৰিচালনা কৰিছিল। পিছলৈ কি কৰিলে, বৰবৰুৱা আৰু বৰফুকনৰ অন্তৰ্ভুক্তিৰে মন্ত্ৰীসভাৰ পাঁচজনীয়া কৰা হৈছিল। মন্ত্ৰীসভাৰ তলত অন্যান্য বহুতো বিষয়া কৰ্মচাৰীৰ নিযুক্তিৰে আহোম শাসন ব্যৱস্থাসকলৰ ফালৰ পৰা সুশৃংখল আছিল। দেশ সংগঠনৰ বাবে আহোমসকলে কিছুমান অভিনৱ ব্যৱস্থা হাতত লৈছিল। এইবোৰৰ ভিতৰত বাইক প্ৰথা, খেল ব্যৱস্থা, পচা প্ৰথা উল্লেখযোগ্য। স্বদেশ আৰু স্বজাতিৰ উন্নয়নৰ বাবে প্ৰয়োজন হোৱা শ্ৰম, দেশ সুৰক্ষাৰ বাবে আৱশ্যক হোৱা সামৰিক শক্তি আৰু আহোমৰ কৰ ব্যৱস্থা ভেটি আছিল এই পাইকসকল। জানি থওঁ আহা, চোৱাচোন ইয়াতে জানিবলগীয়া কথা দিয়া আছে এই ঘৰটোৰ ভিতৰত। চোৱা, 15 বছৰৰ পৰা 50 বছৰলৈকে সকলো সক্ষম পুৰুষক একো একোজন পাইক বুলি কোৱা হৈছিল।
তিনি বা চাৰিজন পাইক মিলি একোটা গোট হৈছিল। প্ৰতি গোটৰ একোজন পাইকে ৰজা ঘৰত শ্ৰমদান কৰিব লাগিছিল। ৰজা ঘৰলৈ যোৱা পাইকজনৰ কামসমূহ গোটৰ অন্যান্য পাইকসকলে ভগাই লৈছিল। স্বৰ্গদেউ গৰীনাথ সিংহৰ আগলৈ আহোম ৰাজ্যত যিহেতু কোনো স্থায়ী সৈন্য বাহিনী নাছিল, সেয়ে পাইকসকলে যুদ্ধৰ সময়ত সৈনিকৰ কামো কৰিব লাগিছিল। আহোমৰ এজন সুদক্ষ বিষয়া মোমাই তামুলী বৰবৰুৱাই স্বৰ্গদেউ প্ৰতাপ সিংহৰ দিনত এই পাইকসকলক বিভিন্ন খেলৰ দায়িত্ব দি দেহৰ সংগঠন অধিক মজবুত কৰি তুলিছিল। কুৰিগত পাইকৰ ওপৰত এজন বৰা, এশগত গোটৰ ওপৰত এজন শইকীয়া, এহেজাৰ গোটৰ ওপৰত এজন হাজৰিকা, 3000 গোটৰ ওপৰত এজন ৰাজখোৱা আৰু 6000 গোটৰ ওপৰত এজন ফুকন আছিল। আহোম শাসনৰ খেল ব্যৱস্থাৰ লগত মোগলসকলৰ মনস্বৰবাদী প্ৰথাৰ বহুতো মিল দেখা যায়। আহোম শাসন ব্যৱস্থাৰ আন এটি উল্লেখযোগ্য তথ্য অনুকৰণীয় দিশ হ'ল সীমান্তৱৰ্তী পাহাৰীয়া জাতিসমূহৰ লগত কৰা বিশেষ বন্দোবস্ত। আহোম স্বৰ্গদেউসকলে উদ্ভাৱন কৰা এই ব্যৱস্থাটো হ'ল পচা প্ৰথা। পাহাৰৰ দাঁতিত থকা আহোম প্ৰজাবোৰক পৰ্বতীয় জনজাতিসকলৰ আক্ৰমণৰ পৰা ৰক্ষা কৰাই আছিল এই পচা প্ৰথাৰ মূল উদ্দেশ্য। জানি থওঁ আহা, আহোম স্বৰ্গদেউ প্ৰতাপ সিংহই নামনিৰ দুৱাৰ অঞ্চলত কিছুমান গাঁও পৰ্বতীয়া জাতিবোৰক এৰি দিছিল। এনেদৰে দিয়া গাঁওবোৰৰ পৰা পৰ্বতীয়া জাতিবোৰে উৎপন্ন শস্যসমূহ সংগ্ৰহ কৰিছিল। বিনিময়ত তেওঁলোকে আহোম ৰাজ্যৰ প্ৰজাবোৰৰ ওপৰত আক্ৰমণ নকৰাৰ প্ৰতিশ্ৰুতি দিছিল। দক্ষিণফালৰ নগাবোৰৰ ক্ষেত্ৰতো আহোমসকলে অনুৰূপ ব্যৱস্থা লৈছিল। নগাবোৰক দান কৰা মাটিক নগাখাট বোলা হৈছিল। আহোমসকলৰ নিচিনা কোচ শাসন ব্যৱস্থাও আছিল সুসংগঠিত। কোচসকলে আহোম শাসন ব্যৱস্থাৰ অনুকৰণত প্ৰজাসকলক গোটত বিভক্তি কৰি নিৰ্দিষ্ট সংখ্যক গোটৰ ওপৰত বিষয়া নিযুক্তি দিছিল। কোচ ৰজা নৰনাৰায়ণে আহোম শাসনৰ বহুতো উপাদান কোচ শাসনতো প্ৰৱৰ্তন কৰিছিল। এইবোৰৰ ভিতৰত উল্লেখযোগ্য আছিল পাইক প্ৰথাৰ প্ৰচলন। এতিয়া চোৱাচোন, সামাজিক দৃষ্টিভংগী, মহিলাৰ স্থান, সাজপাৰ ইত্যাদি। মধ্যযুগৰ সামাজিক দৃষ্টিভংগী আছিল যথেষ্ট উদাৰ। হিন্দু সমাজত প্ৰচলন থকা জাতিভেদ প্ৰথা সেই সময়ত নাছিল। আহোম, কছাৰী, কোচ আদি সকলো জাতি জনজাতিৰ লোকসকলে নিজ নিজ ৰাজ্যত স্বাধীনভাৱে বসবাস কৰিছিল। আহোমসকলে অসমলৈ আহোঁতে বৰ কম সংখ্যক মহিলাৰ লগত অনা বাবে স্থানীয় জাতি জনজাতিসকলৰ লগত বৈবাহিক সম্বন্ধ স্থাপন কৰি অকল বংশবৃদ্ধি কৰাই নহয়, বৰং অসমৰ স্থানীয় লোকসকলৰ লগত বন্ধুত্বপূৰ্ণ সম্পৰ্কও স্থাপন কৰিছিল। স্বৰ্গদেউ চুকাভাই আৰম্ভ কৰা এই নীতি আহোমৰ শেষ স্বৰ্গদেউ চন্দ্ৰকান্ত সিংহলৈ বৰ্তি আছিল। মধ্যযুগৰ অন্যান্য শাসকসকলেও পিছলৈ এই নীতি অনুসৰণ কৰি যথেষ্ট লাভৱান হৈছিল। আহোম যুগৰ সামন্তবাদী সমাজখন ঘাইকৈ দুটা শ্ৰেণীত বিভক্ত আছিল, সম্ভ্ৰান্ত শ্ৰেণী আৰু অধীনস্থ প্ৰজা বা ৰায়ত। অৱশ্যে পিছলৈ হিন্দু ধৰ্মৰ দ্বাৰা প্ৰভাৱান্বিত হোৱা আহোম সমাজ ব্যৱস্থাত সামাজিক ব্যৱধান বাঢ়িছিল। মধ্যযুগত মহিলাসকলক সন্মানৰ চকুৰে চোৱা হৈছিল। ক্ষেত্ৰবিশেষে মহিলাসকলে দৌল, দেৱালয়ত নৰ্তকীৰ কাম কৰিছিল, বোৱা কটা আৰু চোৰাং চোৱাৰ কামো কৰিছিল। মধ্যযুগৰ মহিলাসকলে কেৱল ঘৰুৱা কাম কাজতে আবদ্ধ নাছিল। তেওঁলোকে সময় সাপেক্ষে যুদ্ধত অংশগ্ৰহণ কৰাৰ উপৰি ৰাজসিংহাসনত বহি ৰাজ্য শাসনো কৰিছিল। ৰুচিসম্পন্ন স্বকীয় সাজপাৰ আৰু আ অলংকাৰ পৰিধান কৰা সেই সময়ৰ ৰমণীসকলক সমাজত যথেষ্ট সন্মান কৰা হৈছিল। সৰ্বভাৰতীয় দৃষ্টিকোণৰ পৰা চাবলৈ গ'লে
তুলনামূলকভাৱে অসমীয়া সমাজত মহিলাক সন্মানৰ চকুৰে চোৱা হয়। অসমীয়া সমাজত মহিলাৰ স্থান উচ্চ। সম্ভৱত এই পৰম্পৰা তাহানিৰ পৰাই আৰম্ভ হৈছিল। মধ্যযুগত অসমৰ লোকসকলৰ সাজপাৰ ৰুচিপূৰ্ণ আছিল। পুৰুষ মহিলা উভয়ে নিম্ন ভাগত আহল বহল বস্ত্ৰ আৰু দীঘল চোলা পৰিধান কৰিছিল আৰু পুৰুষসকলে মূৰত পাগুৰি মাৰিছিল। পাগুৰি মাৰা তোমালোকে কেতিয়াবা দেখিছানে? আমাৰ গাঁৱৰ মানুহবিলাকেও কেতিয়াবা কেতিয়াবা এনেকুৱা পাগুৰি মাৰে পথাৰত কাম কৰিব গ'লে। কালক্ৰমত মহিলাসকলে মেখেলা চাদৰ পৰিধান কৰিবলৈ লৈছিল। সাজপাৰে মানুহৰ সামাজিক মৰ্যাদা নিৰূপণ কৰিছিল। পাট মুগা এৰী কাপোৰ অসমীয়া সমাজত তাহানি কালৰ পৰাই প্ৰচলন আছিল। বৰ্তমান বড়োসকলে ব্যৱহৃত কৰা দখনা মধ্যযুগৰ বড়োসকলেও পৰিধান কৰিছিল। উদাহৰণস্বৰূপে আজিৰ অসমীয়া সমাজত ব্যৱহৃত টঙালী হাঁচতি আদি বাৰভূঞাসকলৰে অৱদান আছিল। অৰ্থনৈতিক অৱস্থা। এতিয়া আমি অৰ্থনৈতিক অৱস্থাৰ বিষয়ে কিছুমান কথা জানিব পাৰিম, ঠিক আছে? চোৱাচোন, মধ্যযুগত অসমৰ অৰ্থনীতিৰ মূল ভেটি আছিল কৃষি। জনসাধাৰণৰ প্ৰধান বৃত্তি আছিল কৃষি। ঋতুভেদে পৃথক পৃথক শস্যৰ খেতি কৰা হৈছিল। ধান, মাহজাতীয় শস্য, তেলজাতীয় শস্য, কুঁহিয়াৰ, মৰাপাত, কপাহ, বিভিন্ন ধৰণৰ ফল মূল, শাক পাচলি আদি আৱশ্যকীয় সামগ্ৰী অসমীয়া মানুহে উৎপাদন কৰিছিল। পাহাৰ অঞ্চলত প্ৰধানত খলপীয়া কৃষি পদ্ধতিৰ সহায়ত ফল মূলৰ খেতি কৰিছিল। জনজাতীয় লোকসকলৰ মাজত জুম খেতিৰ প্ৰচলন আছিল। কোচবিহাৰত জান জুৰিৰ উজনিত বান্ধ দি প্ৰয়োজন অনুযায়ী খেতিপথাৰত পানী যোগান ধৰা হৈছিল। আহোমৰ আলোমত ৰজা আছিল ভূ সম্পত্তিৰ গৰাকী। কৃষকে খেতি মাটিৰ বাবদ ৰজাক কৰ সোধাব লাগিছিল। অৱশ্যে প্ৰতিজন পাইকে ৰাজ্যৰ হকে কাম কৰি দিয়াৰ বাবদ দুপুৰাকৈ খাজনাহীন মাটি ভোগ কৰিছিল। আহোম ৰজাসকলে ব্ৰাহ্মণ, দেৱ দেৱালয়, সত্ৰ, মন্দিৰ আদিক কৰ মুক্ত মাটি দান কৰিছিল। পৰৱৰ্তী সময়ত মছজিদ, কবৰ আদিৰ মেৰামতি আৰু সংৰক্ষণৰ বাবেও মাটি দান কৰিছিল বুলি উল্লেখ আছে। মধ্যযুগৰ এই ব্যৱস্থা বৰ্তমানেও কম বেছি পৰিমাণে প্ৰচলন হৈ থকা দেখা যায়। অসম মধ্যযুগৰ পৰাই কুটিৰ আৰু ক্ষুদ্ৰ শিল্পত চহকী। সেই যুগৰ শিল্পসমূহৰ ভিতৰত বস্ত্ৰশিল্প, বয়নশিল্প, ৰঞ্জনশিল্প, হাতী দাঁত শিল্প, মৃৎশিল্প, ধাতুশিল্প আদিয়েই প্ৰধান। পুৰুষ মহিলা উভয়ে শিল্পসমূহৰ লগত জড়িত আছিল। সেই সময়ত প্ৰতিটো পৰিয়ালৰ ঘৰতেই তাঁতশাল আছিল। উল্লেখ আছে যে কামৰূপ, কমতাৰ কোনো কোনো অঞ্চলত পুৰুষ মহিলা উভয়ে পেচাদাৰী শিপিনী আছিল। শুৱালকুছি আৰু বৰপেটাৰ তাঁতীকুছিৰ উৎপত্তি তেনেদৰে হৈছিল বুলি অনুমান কৰা হৈছে। মধ্যযুগত বাণিজ্যিক আদান প্ৰদান আছিল যথেষ্ট সীমিত। আত্মনিৰ্ভৰশীলতা সেই যুগৰ এটি প্ৰধান বৈশিষ্ট্য আছিল। তেওঁলোকে আনৰ পৰা বস্তু অনা আৰু আনক দিয়াটো বিশেষভাৱে পৰিলক্ষিত নহৈছিল। আহোমসকলে ওচৰ চুবুৰীয়া জনজাতিসকলৰ লগত বাণিজ্যিক সম্পৰ্ক স্থাপন কৰিছিল। বিভিন্ন উৎসৰ পৰা জনা যায় যে আহোমসকলৰ বংগদেশ, তিব্বত, চীন আদি দেশৰ লগত বাণিজ্যিক সু সম্পৰ্ক আছিল। ব্যৱসায় বাণিজ্যৰ উন্নতিৰ বাবে কোচ ৰজাসকলে কেতবোৰ ব্যৱস্থা হাতত লৈছিল। ইয়াৰ ভিতৰত ৰাস্তা, পদূলি নিৰ্মাণ, মুদ্ৰাৰ প্ৰচলন ইত্যাদি। মধ্যযুগৰ আদিতে বিনিময় প্ৰথাৰ ব্যৱহাৰ আছিল যদিও পিছলৈ মুদ্ৰাৰ প্ৰচলন হৈছিল। এতিয়া চোৱাচোন স্থাপত্য, ভাস্কৰ্য আৰু চিত্ৰকলা। আহচোন চাওঁ, মধ্যযুগ স্থাপত্য, ভাস্কৰ্য আৰু চিত্ৰকলাত অতি চহকী আছিল।
আজিৰ অসমৰ অধিকাংশ স্থাপত্য ভাস্কর্য আৰু চিত্ৰকলাৰ মধ্যযুগৰে অৱদান বুলি ক'লেও বহৰাই কোৱা নহয়। উল্লেখযোগ্য যে এইবোৰৰ বেছিভাগে আকৌ আহোমসকলৰ দিনতেই নিৰ্মাণ কৰা হৈছিল। কছাৰীসকলৰ ৰাজধানী ডিমাপুৰৰ ধ্বংসাৱশেষৰ পৰাই প্ৰমাণ পোৱা যায় যে কছাৰীসকলৰ স্থাপত্য ভাস্কর্য শিল্প উচ্চ খাপৰ আছিল। যি সময়ত আহোমসকলে ইটাৰ ব্যৱহাৰ জনা নাছিল সেই সময়তে কছাৰীসকলৰ ৰাজধানী ডিমাপুৰ তিনিওফালে ইটাৰ বেৰেৰে ঘেৰ আছিল। কছাৰীসকলৰ স্থাপত্যবিদ্যাত বংগদেশৰ মুছলমানসকলৰ গৃহ নিৰ্মাণ প্ৰণালীৰ প্ৰভাৱ দেখা যায়। তেওঁলোকে নানা ৰকমৰ চিত্ৰখোদিত স্তম্ভ গৃহ নিৰ্মাণত ব্যৱহাৰ কৰিছিল। কছাৰীসকলৰ ৰাজধানী ডিমাপুৰ নগৰৰ ভিতৰত বহুতো ধুনীয়া ধুনীয়া পুখুৰী আছিল আৰু নলা নৰ্দমা নিৰ্মাণ ব্যৱস্থাটো আগৰণুৱা আছিল। ইয়াৰ উপৰি মধ্যযুগৰ চুতীয়াসকলে নিৰ্মাণ কৰা মন্দিৰ পুখুৰীসমূহ আৰু কোচ ৰজাসকলৰ শিল্প ভাস্কৰ্যই আজিও সেই যুগৰ গৌৰৱময় ইতিহাসৰ সাক্ষী বহন কৰে। বৰ্তমান অৰুণাচল প্ৰদেশৰ নামনি অঞ্চলত অৱস্থিত মালিনী থানৰ স্থাপত্য ভাস্কৰ্যসমূহ চুতীয়াসকলৰেই অৱদান। কোচ ৰজা নৰনাৰায়ণে নিৰ্মাণ কৰা কামাখ্যা দেৱীৰ মন্দিৰ, হাজোৰ হয়গ্ৰীৱ মাধৱ মন্দিৰ আৰু কামাখ্যা মন্দিৰৰ প্ৰৱেশদ্বাৰৰ নৰনাৰায়ণ আৰু শিলাৰায়ৰ খোদিত মূৰ্তি মধ্যযুগৰ শিল্প ভাস্কৰ্যৰ বিৰল কীৰ্তি। আহোম যুগৰ মঠ মন্দিৰ, দৌল, দেৱালয়, ৰাজপ্ৰসাদ, শিলৰ সাঁকোসমূহ মধ্যযুগৰ স্থাপত্য ভাস্কৰ্যৰ অনুপম নিদৰ্শন। আহোমসকলে পুনতে তেওঁলোকৰ ঘৰবোৰ কাঠ আৰু বাঁহেৰে দুমহলীয়াকৈ সাজি লৈছিল। পিছলৈ তেওঁলোকে মিহি, বহল, টান ইটা ব্যৱহাৰ কৰি ঘৰ সাজিবলৈ লৈছিল। বৰ্তমান চিমেণ্টৰ সলনি গুড়, মাটিমাহ, শিলচুণ, শামুকচুণ, চকাচুণ, বৰালি মাছ, তেল, ধূনা আদিৰ মিশ্ৰণেৰে কহৰাল তৈয়াৰ কৰি লৈছিল। শিৱসাগৰৰ বিখ্যাত শিৱদৌল, বিষ্ণুদৌল আৰু দেৱীদৌল আদি দৌলবোৰ এনেকৈ ইটা আৰু কৰাল ব্যৱহাৰ কৰি নিৰ্মাণ কৰা হৈছিল। ইয়াতে জানিবলগীয়া কথা আছে, চোৱাচোন, আহোম স্বৰ্গদেৱসকলে নিৰ্মাণ কৰা দেৱীদৌল, জয়দৌল, উমানন্দ মন্দিৰ, উগ্ৰতাৰা মন্দিৰ, কামাখ্যাৰ সিদ্ধেশ্বৰ আৰু কামেশ্বৰ মন্দিৰ, অশ্বক্লান্ত জনাৰ্দন মন্দিৰ, শুক্লেশ্বৰ মন্দিৰ, ৰুদ্ৰেশ্বৰ মন্দিৰ, দেৰগাঁও আৰু বিশ্বনাথৰ শিৱ মন্দিৰ, বশিষ্ঠাশ্ৰম মন্দিৰ, নৱগ্ৰহ মন্দিৰ, দীৰ্ঘস্বৰী মন্দিৰ, ছাত্ৰাকাৰ মন্দিৰ আহোম স্থাপত্য শিল্পৰ অতুলনীয় অৱদান। মনত ৰাখিবা দেই, গড়গাঁৱৰ কাৰেংঘৰ, ৰংপুৰৰ ৰংঘৰ আৰু তলাতল ঘৰ আহোমসকলৰ অক্ষয় কীৰ্তি। এইখিনিতে উল্লেখযোগ্য যে স্বৰ্গদেউ ৰুদ্ৰসিংহ দিনৰ পৰা আহোম স্থাপত্যত কিছু মোগল পাৰ্চী নিদৰ্শনৰ ছাঁ পৰিছিল। আহোম যুগৰ আন এবিধ উল্লেখযোগ্য স্থাপত্য হ'ল শিলৰ সাঁকোসমূহ। শিলৰ সাঁকোসমূহৰ ভিতৰত নামদাং, দৰিকা, ৰহদৈ আৰু দিজৈ সাঁকো উল্লেখযোগ্য। এইটো মনত ৰাখিবা। আহোম যুগত খন্দা পুখুৰীসমূহে সেই কালৰ স্থাপত্যৰ অন্যতম নিদৰ্শন দাঙি ধৰে। আহোম যুগৰ ৰহঢলা পুখুৰীসমূহ যেনে শিৱসাগৰ, জয়সাগৰ, শিৱসাগৰ, গৌৰীসাগৰ পুখুৰী অসমৰ অন্যতম ঐতিহ্য। জানি থওঁ আহা, পানীৰ উহ বিচাৰি খান্দি তাত নাদ বহুৱাই নাদৰ ৰহ ঢালি পানী ফটফটীয়াকৈ ৰখা পুখুৰীবোৰকে ৰহঢলা পুখুৰী বোলে। মনত ৰাখিবা দেই। আহোম যুগৰ দৌল, দেৱালয়, অট্টালিকাসমূহত ভাস্কৰ্যৰ উজ্জ্বল চানেকি পোৱা গৈছে। মন্দিৰৰ প্ৰাচীৰত খোদিত দেৱ দেৱীৰ মূৰ্তিসমূহ, ফুল, লতা, জীৱ জন্তুৰ প্ৰাকৃতিক দৃশ্য আদি আহোম ভাস্কৰ্যৰ নিদৰ্শন। উল্লেখযোগ্য যে
পোড়া মাটির শিল্পয়ও আহোম ভাস্কর্যক চহকী করে থৈছে। মধ্যযুগৰ আহোমসকলৰ সাঁচিপতীয়া পুথিত থকা চিত্ৰসমূহ দশম স্কন্ধ, ভাগৱত, ধৰ্মপুৰাণ, গীত গোবিন্দ, শংখচুৰ বধ, আনন্দলহৰী, হস্তিবিদ্যনৰ আদি সচিত্ৰ পুথিসমূহে চিত্ৰকলাৰ ক্ষেত্ৰত অসমীয়া সমাজলৈ উচ্চখাপৰ বৰঙণি যোগাইছে। এতিয়া আমি সাহিত্য সংস্কৃতিলৈ অৱদান এই বিষয়ে জানিব পাৰিম। আহাচোন চাওক, অসমীয়া সাহিত্য সংস্কৃতিলৈ মধ্যযুগৰ অনবদ্য অৱদানৰ আলোচনাৰ অবিহনে বৰ্তমানৰ সাহিত্য সংস্কৃতিৰ আলোচনা নিৰৰ্থক। কাৰণ মধ্যযুগৰ সাহিত্য সংস্কৃতিক ভেটি কৰিয়েই বৰ্তমানৰ সাহিত্য সংস্কৃতি গঢ় লৈ উঠে। আকৌ মধ্যযুগৰ ৰাজপৃষ্ঠপোষকতা অবিহনে যে সেই সময়ৰ সাহিত্য সংস্কৃতিৰ ইমান চহকী নহ'লহেঁতেন সেই কথাও নিঃসন্দেহে স্বীকাৰ কৰিব লাগিব। ৰজাঘৰীয়া পৃষ্ঠপোষকতাত ৰচনা কৰা কিছুসংখ্যক পুথিত ৰজা, মন্ত্ৰী বা আন আন দা ডাঙৰীয়াসকলৰ গুণানুকীৰ্তন অতিৰঞ্জিতভাৱে বৰ্ণনা কৰিছিল যদিও এইবোৰৰ মূল্য কেতিয়াও নুই কৰিব নোৱাৰি। মধ্যযুগৰ অসমত সাহিত্য সংস্কৃতিৰ মানচিত্ৰখন নিৰ্মাতা হ'ল খিলঞ্জীয়া জনজাতীয় ভাষিক গোষ্ঠী, কমতা ৰজাসকল আৰু উজনিৰ আহোমসকল। কামৰূপ কমতাৰ ৰজাসকলৰ পৃষ্ঠপোষকতাত হেম সৰস্বতী, কবিৰত্ন সৰস্বতী আৰু হৰিহৰ বিপ্ৰয় অসমীয়া ভাষাত কাব্য ৰচনা কৰিছিল। সেইদৰে কছাৰী ৰজা মহামাণিক্যৰ পৃষ্ঠপোষকতাত মাধৱ কণ্ডলীয়ে অসমীয়া ভাষাত ৰামায়ণ ৰচনা কৰিছিল। সেইজনা ৰজাৰ দিনতে কপিলীৰ পাৰত আলিপুখুৰীৰ বৰদোৱাত মহেন্দ্ৰ কণ্ডলীয়ে টোল পাতি জ্ঞান মাৰ্গৰ সাধনা কৰি আনকো জ্ঞান চৰ্চাৰ প্ৰতি উৎসাহিত কৰিছিল। পুনতে টাই আহোম ভাষাত আৰু পিছলৈ অসমীয়া ভাষাত বুৰঞ্জী লিখাৰ পৰম্পৰা সৃষ্টি হৈছিল। সংস্কৃত ভাষাত লিখি মহাভাৰত, ৰামায়ণ আৰু পুৰাণ আদি গ্ৰন্থসমূহ অসমীয়ালৈ অনুবাদ কৰাৰ উপৰিও অন্যান্য ভালেমান অৰ্থপূৰ্ণ পুথি সেই সময়তে ৰচনা কৰা হৈছিল। শিৱসিংহ আৰু ৰাণী অম্বিকাৰ আজ্ঞামতে সুকুমাৰ বৰকাইঠে হস্তি বিদ্যাৰ্ণৱ পুথি ৰচনা কৰিছিল। সেইদৰে স্বৰ্গদেউ ৰুদ্ৰসিংহৰ পৃষ্ঠপোষকতাত ৰামনাৰায়ণ চক্ৰৱৰ্তীয়ে অসমীয়া ভাষালৈ গীত গোবিন্দ, ব্ৰহ্ম বৈৱৰ্ত পুৰাণ, শকুন্তলা কাব্য অনুবাদ কৰাৰ উপৰিও শংখচুৰ বধ কাব্য ৰচনা কৰিছিল। দৰঙী কোচ ৰজাসকলৰ পৃষ্ঠপোষকতাত সুকবি নাৰায়ণদেৱে অসমীয়াত পদ্মপুৰাণ আৰু বলদেৱে সূৰ্যখৰী দৈৱজ্ঞই দৰং ৰাজবংশাৱলী ৰচনা কৰিছিল। কোচ ৰজাসকলৰ শ্ৰেষ্ঠ ৰজা নৰনাৰায়ণৰ ৰাজত্বকালত ৰাম সৰস্বতীয়ে মহাভাৰত, পুৰুষোত্তম, বিদ্যাবাগিচে সংস্কৃত ভাষাত ৰত্নমালা ব্যাকৰণ লিখে। সেই সময়তে অনন্ত কণ্ডলীয়ে ভাগৱত আৰু কেইবাখনো পুথি অসমীয়া ভাষালৈ অনুবাদ কৰিছিল। মধ্যযুগৰ তাৎপৰ্যপূৰ্ণ দিশটো আছিল নৰনাৰায়ণৰ পৃষ্ঠপোষকতাত মহাপুৰুষ শংকৰদেৱে তেওঁৰ বিশাল প্ৰতিভা বিকাশৰ সুবিধা পোৱাটো। শ্ৰীমন্ত শংকৰদেৱে অসমত ভক্তি আন্দোলনৰ পাতনি মেলি বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰিছিল। ব্ৰজাৱলী আৰু অসমীয়া ভাষাৰ অনেক ৰচনা সম্ভাৰেৰে তেওঁ অসমীয়া ভাষা সাহিত্যলৈ অনবদ্য অৱদান আগবঢ়াই থৈ গৈছে। নৱবৈষ্ণৱ আন্দোলনৰ সমান্তৰালভাৱে গঢ়ি উঠা এই সাহিত্যিক আন্দোলনৰ অংশীদাৰসকল আছিল বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য ওৰফে ভট্টদেৱ, অনন্ত কণ্ডলী, শ্ৰীধৰ কণ্ডলী, ৰাম সৰস্বতী, ৰামচৰণ ঠাকুৰ আদি। 16 আৰু 17 শতিকাৰ সাহিত্যৰ আন এটি উল্লেখযোগ্য দিশ আছিল নৱবৈষ্ণৱ আন্দোলনৰ সৈতে জড়িত গুৰুকেইজনৰ জীৱনী গদ্যত ৰচনা কৰাটো। এই ক্ষেত্ৰত পোনতে
কথা গুরুচরিতৰ এই উল্লেখ কৰিব পাৰি। ভট্টদেৱেই আছিল ভাৰতৰ প্ৰথম গদ্য সাহিত্যৰ ৰচক। তেওঁ কথা ভাগৱত, কথা গীতা ৰচনা কৰিছিল। অসমত প্ৰাচীন কালৰ পৰাই শাস্ত্ৰীয় আৰু ধ্ৰুপদী সংগীত আৰু নৃত্যকলাৰ চৰ্চা প্ৰচলিত আছিল। শ্ৰীমন্ত শংকৰদেৱে এইসমূহক আধাৰ হিচাপে লৈ এক নতুন ধাৰাৰ সাংস্কৃতিক কৰ্ম আঁচনি গ্ৰহণ কৰিছিল। এই কৰ্ম আঁচনিৰ অন্যতম উপাদান ওজাপালি, নাম কীৰ্তন, বৰগীত চৰ্চা আৰু অনুশীলনৰ সমান্তৰালভাৱে নৃত্য আৰু নাট ভাওনাৰো বহুল প্ৰচলন বৰ্তমানেও চলি আছে। অসমীয়া সমাজ গাঁথনিত এইবোৰৰ প্ৰভাৱ অতুলনীয়। এই পাঠটিৰ প্ৰশ্ন উত্তৰ লাগিলে কমেণ্ট কৰিবা। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিবা। এনেধৰণৰ ভিডিঅ' পাবৰ বাবে ছাবস্ক্রাইব কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। ধন্যবাদ।